মানে মই ফোন কৰিলোঁ বেনাপিয়া ব্যস্ত আছে দি ব্যস্ত অলপতো আছোৱে বাৰু কওকচোন তথাপিতো ষাঠি বছৰীয়া ছোৱালী চাই মোৰ বয়স 60 বছৰ গম পাইছে নাই আপুনি আৰু আপুনি বেলেগত চকে মোৰ মাথাটো গৰম নকৰিব ঠিক আছে হাই ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চি আই ডি আহিছে দুয়ো হাই ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল তো গাইজ আকৌ এবাৰ সকলোকে হেপী নিউ ইয়াৰ আৰু আজি হ'ল মোৰ নিউ ইয়াৰৰ অলপ এইটো চাই দাম আৰু আজি হ'ল মোৰ নিউ ইয়াৰৰ 2 নম্বৰ ভিডিঅ' অৰ্থাৎ 2022ৰ দ্বিতীয়টো ভিডিঅ' আৰু মই ভাবিছোঁ যে এই ভিডিঅ'টো এটা প্ৰেংকল দিয়া যাওক কাৰণ প্ৰেংকল কৰি মই বহুত বেছি ভাল পাওঁ আৰু সেইটো কাৰণে ভাবিছিলোঁ যে কাক প্ৰেংকল কৰা যাওক কাৰণ ইমান দিনে এক্টৰ এক্ট্ৰেছ সেইবিলাকক প্ৰেংকল কৰি থাকোঁ কিন্তু তেতিয়া মোৰ মনত ভাবিল যে আপোনালোক সকলোৰে চিনাকি পূৰ্বালী বা আপোনালোকে সকলোৱে চিনি পায় ইয়াতে ফটো আহি আছে তো তেওঁকে প্ৰেংকল কৰা যাওক বুলি মই ইনষ্টাগ্ৰামত এটা দিছিলোঁ তো বহুতে মানে কমচে কম 81% মানে প্ৰেংকল কৰিব দিছিলে তো সেইটো কাৰণে ভাবিলোঁ যে প্ৰেংকলটো কৰি দিয়া যাওক আৰু সেইবাবে আজি প্ৰেংকল কৰিম পূৰ্বালীবাক আৰু গালি শুনোৱাৰ মানে চান্স এটা আছে গালি খাব পাৰোঁ যি হয় সম্পূৰ্ণভাৱে একো স্কিপ নকৰাকৈ একো এডিটিং নকৰাকৈ মাজত ডাইৰেক্ট সেনেকৈ ভিডিঅ'টো দি দিম তাৰপৰা ভিডিঅ'টো একদম স্কিপ নকৰাকৈ চাই থাকক শেষলৈ তো এতিয়া বলক আমাৰ আজি প্ৰেংকলটো আৰম্ভ কৰোঁ তো এতিয়া ফোনটো লাগিছে ৰ'ব হেল্ল' হেল্ল' মই এতিয়া পূৰ্বালী গগৈ নেকি আই কোনে ক'লে মই সৌৰভ ঠাকুৰীয়া ক'লো বাবা কি কৈছে মই বাবা নহয় নহয় এই নাই মই এই আমাৰ কাষৰ বাবাতে কৈছোঁ মই সৌৰভ ঠাকুৰীয়া কৈছোঁ কওকচোন মানে মোৰ মানে যিটো ল'ৰা আছে তেওঁ মানে কি এতিয়া আপোনাৰ মানে বহুত ভাল পায় আৰু আপোনাৰ বিগ বিগ ফেন আৰু তেওঁ কোন ল'ৰা মোৰ মানে যিজন ল'ৰা আছে আৰু মই বিগ ফ্ৰেণ্ডটো আছে বাৰু বহুতে তথাপিতো কোন ল'ৰা কি কথা বিগ ফ্ৰেণ্ড তেখেতক মোৰ ফালৰ পৰা থেংক ইউ কৈ দিব অ'কে মানে মই ফোন কৰিলোঁ বেনাপিয়া ব্যস্ত আছে দি ব্যস্ত অলপতো আছোৱে বাৰু কওকচোন তথাপিতো আৰু মানে কি মই ইম্পৰ্টেণ্ট কথা এটাৰ কাৰণে ফোন কৰিলোঁ এনেকৈ মানে ফোনত কোৱা কথা নহয় যদিও মই কওঁ আৰু মানে কি এই কথাটো হ'ল কি আমাৰ যিটো বাবা আছে না তেওঁৰ মানে কইনা চাই আছিলোঁ হা কইনা চাই আছিলে মই কি কৰিব লাগে চবগে কইনা মানে কথাটো হৈছে মানে কইনাটো বাৰু বহুত আছে অসমত ল'ৰাতকৈতো ছোৱালীৰ সংখ্যা বহুতে সেইটো কথাটো হ'ল কি যে তেওঁ মানে আপোনাক অলপ মানে সেই কৰে আৰু এই অলপ ভাল পায় আৰু লাইক কৰে কি কথা কৈছে নিজানি নাপাওঁ এনেকে ফোন কৰি আপুনি ডাইৰেক্ট লাইক কৰে কিবা কৰে নিজৰ ল'ৰা কথা তেনেকে কৈছে মানে কি ক'ব বিচাৰিছে মই ভালকে বুজি পোৱা নাই নহয় নহয় মানে কথাটো আপোনাৰ ল'ৰাক না চিনি পাওঁ না কিবা পাওঁ না আপোনাক চিনি পাওঁ ফোন কৰি এনেকে কোন কোনে দিছে মোৰ নাম্বাৰ আপোনাক না নাম্বাৰটো বাৰু পোৱাটো ডাঙৰ কথা নহয় দেচোন মই নাম্বাৰটো মই লৈছোঁ কিবাকে তো বেয়া নাপি মই কথাটো কওঁ হ'ব মই আপোনাক সন্মান কৰিছোঁ ডাঙৰ বুলি তথাপিতো আপুনি এনেকে কৈছে মই ভাল পোৱা নাই এইবিলাক একচুৱেলি কি ফাটলামি কৰি আছে ফোনটো ৰাখক মই ভাল পোৱা নাই নহয় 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 শুনিছোন ফোনটো নাকাটিব মই বহুত আগত পাম মই বহুত কাটি দিছিলোঁ অলমষ্ট তো গাইজ ফোনটো কাটি দিলে বেয়া খং দিছে এইবাৰ আৰু অলপ বুঢ়াৰ মাতটো মানে ডাঙৰকৈ কৰিব লাগিব পূৰ্বালে তই ফোনটো কাটি নিদিবি ৰকচোন অলপমান কি ফাটলামি কৰি আছে ডাঙৰ বুলি সন্মান কৰি গৈ আছো আৰু আপুনি ফাটলামি কৰি গৈ আছে নহয় নহয় মইতো আকৌ বেয়া কথা কোৱা নাই দেচোন মই এতিয়া কথাটো কৈছোঁ কি মানে যিখিনি মানে মোৰ ল'ৰা এটা তোক ভাল পায় দেচোন অলপ লাইক কৰে মানে এইটোতো বেয়া কথা নহয় নে নকচোন আপোনাক চিনি পোৱা নহয় তাকেতো কৈছোঁ বিগ ফ্ৰেণ্ড নহয়তো থেংক ইউ মই চিনি জানি নোপোৱাতো কইনা বিচাৰি আহিছে আপুনি কি কথা কয় আপুনি নহয় নহয় কইনাটো মানে কি মই এতিয়া আপোনাৰতো ঘৰ চৰ নাজানো না সেইটো কাৰণে মই ভাবিছিলোঁ যে আপোনাৰ ঘৰত যাওঁ এড্ৰেছটো লওঁ ঘৰ এড্ৰেছ কিয় দিম চিন্তানি নোপোৱা মানুহক ক'ত ক'ত পালে মোৰ নাম্বাৰটো কোনে দিলে আপোনাক কওকচোন মোক এই এজন মানে এই মোৰ ভাইটি এটাই দিছে আৰু মোৰ কাষৰে তেখেতৰ নাম কি মই চিনি জানি নাপাওঁ আচলতে মোক এনেকে কামোৰ দিনে বহুত কামোৰ পৰা এনেকে ফোন বহুত আহি থাকে মই একচুৱেলি মানে মোৰ মাথাটো নাখাব প্লিজ কাটক ফোনটো ৰাখক না না শুনকচোন শুনক
কাটি দিয়েছে, মানে বেয়াই পালা গেছে, বোম খং উঠিছে। এতিয়া মানে নধরাক লাগে আর ট্রাই করি থাকিম, আজি ভালকে জ্বালা মহ দিম, চাই দেখ। ফোন তো ধরাই নাই। হ্যালো, কি হয়েছে মানে এবিলা? না ফোন তো না কাটিবাসন, মানে দুবারকে আপনি কাটি দিলে। মানে মোর লড়াতোর বয়স বেশি হওয়া নাই, মাত্র 50 বছরে হয়েছে। মানে সেইটো কারণে বিয়া তো যে সোনকালে পাতি দিয়া তো ভাল হব আর সেইটো কারণে। আপনার তো দেখি 60 বছর নালগে, একদম 18 বছরের ছোৱালী আনি লাগে। হব দিয়ক, আপনি ফোনটো রাখাবো, এবার কথা পাতো, আপনার বহুত ডাঙর অনুরাগী। হ্যালো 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 বাইদেউ, শুনক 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 শুনক, মই ধীতিমানে কৈ আছো। হ্যালো, ধীতিমান কলিতা, মানে মই প্ৰেংক কল কৰো ইউটিউব চেনেলত। এইটো এইটো মানে আপোনাক প্ৰেংক কলহে কৰিছিলোঁ। এই নাম্বাৰটো ল'লো মানে এজন দাদাৰ পৰা। মানে সেই আৰু অলপ কামুৰি দিলোঁ, বেয়া নাপাব। যিখিনি ভিউয়াৰ্ছে চাই আছে, এটা লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্রাইবৰ কাৰণে কৈ দিয়ক। আৰু মানে আপুনি এই বুঢ়াজনৰ ল'ৰাজনৰ লগত কথা পাতিব লাগিছিল, বেয়া কাম কৰি দিলে এইটো। বিয়াখন হ'লে ভাল লাগিল হয়, তেওঁৰ 50 বছৰে 10 বছৰ আৰু কি। আজিকালি তো বলিউডত তেওঁলোকে জানে কিমান মানে বয়সীয়াৰ লগতে বিয়া হৈ যায়। মই বাইদেউ চাৰিআলিতে থাকোঁ, বাইদেউ চাৰিআলি শুনে ঘৰত। অঁ ঠিক আছে, মই ব্লগো বনাওঁ, ব্লগ আৰু প্ৰেংকল ভিডিঅ' দিওঁ। অঁ ঠিক আছে, তো ফাইনেলি প্ৰেংকল হৈ গ'ল আৰু দেখিলে আমি প্ৰেংকলটো কৰিলোঁ আৰু ছাকচেছফুলি হৈ গ'ল। মানে ইমান এটা গালি নাখালোঁ আৰু, কিন্তু বেয়া খং উঠিছে, তথাপিতো মই চেষ্টা কৰি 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 প্ৰেংকলটো মানে অব্যাহত কৰি ৰাখি লৈ গ'লোঁ। তো সেইখিনিয়ে, যদি কিবা ভুল ভান্তি হয় মোক ক্ষমা কৰি দিব। আৰু লগতে যদি নতুনকৈ চেনেলটোত আহিছে, এতিয়াই ছাবস্ক্ৰাইব কৰি ৰাখক, কাৰণ নতুন নতুন প্লেনিং কৰি আছোঁ 2022ত অতি সোনকালে। আৰু 2022ত তেনেকৈ কৰিবই লাগিব, আপোনালোকে যেনেকৈ পাৰক ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰক। আৰু লগতে আপোনালোকে কমেণ্ট নিদিয়াকৈ গুচি যায়, তো প্লিজ যিয়ে যে ভিডিঅ'টো ৱাচ কৰিছে, ভালে হওক বেয়া হওক, যি পাৰা কমেণ্ট দি গুচি যাওক। তো সেইখিনিয়ে, আজিলৈ ইমানতে এৰিছোঁ, বাই বাই, লগ পাম আকৌ এটা নতুন ভিডিঅ'ৰ লগত।